আসলে মই আমাৰ সন্মানীয় জুবিন গাৰ্গ মহোদয়ক এদিনা লগ কৰিছিলোঁ, নিজেই লগ কৰিছিলোঁ। আচলতে কি হ'ল, আমাৰ এনেকুৱা হৈ গ'ল যে প্ৰথম ভাগত চিনেমা কৰিলোঁ, তাৰপিছত অসমৰ মানুহে জনা হ'ল, তাৰপিছতে সেইখিনি সময়ত ভ্ৰাম্যমান থিয়েটাৰত যোৱাৰ খুব এটা তেনেকুৱা ধৰণৰ পৰিৱেশ হৈছিল। ভ্ৰাম্যমান থিয়েটাৰত গ'লোঁ, প্ৰায় 8 বছৰ থাকিলোঁ, এইবিলাক ঠাইতো বহুত জেগাত নাটক কৰি গৈছোঁ, গতিকে এটা গেপ হৈ গ'ল তেখেতৰ লগত। তাৰপিছতে আকৌ ৰাজনীতিত আহিলোঁ, তাৰপিছতো এটা বহুত ডাঙৰ গেপ হৈ গ'ল। গতিকে জুবিন দাটো জুবিন দাই নহয়, যেনেকৈ নহওক তেখেতৰ গান শুনি শুনি আমি জীৱন মানে শৈশৰ যি যৌৱন এইবিলাক পাৰ হৈছোঁ, গতিকে আজিও জুবিন দাৰ গান শুনো। গতিকে জুবিন দাৰ লগত কাম কৰা ক'ৰবাত ন ক'ৰবাত সেইটো থাকি গ'ল যে কাম কৰা নহয়। সেইকাৰণে তেখেতক কৈছোঁ যে সময় থাকোঁতে যদি যেনেকৈ যিয়ে নহওক এটা যদি গানো কৰিব পাৰোঁ, সেয়াও বহুত নাজানো কি হয়। মই মোৰ মনৰ আশাটো কৈছোঁ, এতিয়া ভগৱানে কি দিয়ে তেখেতে কি চিন্তা কৰে, বাট মোৰ যিটো সান্ত্বনা আছে কৈ পেলাই সান্ত্বনাটো কৰি লৈছোঁ। নিশ্চয় নিশ্চয় আপোনালোকে আশীৰ্বাদ কৰিব যাতে কিবা কাম কৰিব পাৰোঁ। ইতিমধ্যে আমি ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ মহিলা মৰ্চাৰ দ্বাৰা ইতিমধ্যেই জনোৱা হৈছে যে আমাৰ তৃতীয়খন যি কাৰ্যনিৰ্বাহক সভা আছে আমাৰ মহিলা মৰ্চাৰ, এইখন এইবাৰ গোলাঘাট জিলাত অনুষ্ঠিত কৰা হ'ব আৰু 25 তাৰিখে অনুষ্ঠিত হ'ব। আৰু আমি আপোনালোকে জানেই যে অসমত বিভিন্ন ধৰণৰ এনেকুৱা সংগঠন আছে বা বিভিন্ন ধৰণৰ এনেকুৱা সমিতি আছে, মহিলা সমিতি আছে, যিসকলে ধাৰাবাহিকভাৱে তেখেতসকলে মহিলাসকলৰ সকলো ক্ষেত্ৰতে যি ধৰণে কৰ্মক্ষেত্ৰতেই হওক, চিন্তাৰ জৰিয়তেই হওক, সমাজখনত প্ৰতিষ্ঠা কৰাৰ উপৰিও সমাজত বিভিন্ন ধৰণে অৱদান আগবঢ়াই আছে, এই ধৰণৰ প্ৰত্যেকগৰাকী মহিলাক আত্মবিশ্বাস বঢ়োৱাৰ অৰ্থে বা স্বাৱলম্বী কৰাৰ ক্ষেত্ৰতেই হওক, সকলোৱে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আছে। আমি মহিলা মৰ্চাই আজি বোকাখাটত আমাৰ গোলাঘাট জিলাৰ বিভিন্ন আমাৰ যি জিলাত প্ৰায় 12গৰাকীকৈ বিশিষ্ট মহিলা যিসকলে নিজৰ কৰ্মৰ দ্বাৰা নিজৰ চিন্তাৰ দ্বাৰা সমাজখনত নিজকে প্ৰতিষ্ঠা কৰাৰ উপৰিও আদৰ্শ হিচাপে নিজকে প্ৰতিষ্ঠা কৰি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মহিলাসকলক সমাজখনক একত্ৰিত কৰাৰ লগতে এগৰাকী আদৰ্শ মহিলা হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত অৱদান আগবঢ়াই আছে, এনেকুৱা ধৰণৰ 12গৰাকীকৈ বিশিষ্ট মহিলাক আমি ইয়াতে তেখেতৰ ঘৰত আহি সম্বৰ্ধনাও জনাইছোঁ, লগতে আমি আশীৰ্বাদো বিচাৰিছোঁ যাতে আমিও যিহেতু মহিলাৰ মাজত থাকি কাম কৰি আছোঁ, এইসকল বিশিষ্ট মহিলাসকলৰ পৰা যাতে আমি প্ৰেৰণা পাওঁ বা আমি যাতে এই বাৰ্তাটো অন্য এখন সমাজলৈকে লৈ যাব পাৰোঁ, এই ধৰণৰকৈ আগবাঢ়িছোঁ। আৰু অহা 25 তাৰিখে যিহেতু আমাৰ মূল সভাখন অনুষ্ঠিত হ'ব, যিহেতু আগন্তুক আমাৰ নিৰ্বাচনো আহি আছে, গতিকে আমাৰ সংগঠনটো মহিলাসকলৰ মাজত যিটো সংগঠন আছে বুথ বাহিনীলৈকে, এই সকলো পৰ্যায়ত মহিলাসকল যাতে সংগঠনটো শক্তিশালী হয়, অধিক শক্তিশালী হয় আৰু সাংগঠনিক কিছু আমাৰ নীতি নিৰ্দেশনা আছে, এইখিনি আমি মহিলাসকলে যাতে সক্ৰিয়তাৰে ভূমিকা পালন কৰিব পাৰে সেই ধৰণৰ বিষয়বিলাকক লৈ আমাৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ব। প্ৰায় কেইবাদিনো প্ৰায় যোৱা 3-4টা দিনত মই মিডিয়াটো দেখি আছোঁ বা বিভিন্ন ধৰণৰ প্ৰসংগত আহি আছে যে মহিলা অপৰাধীৰ সংখ্যা বাঢ়িছে, এনেকুৱা ধৰণৰ শব্দ বাক্য প্ৰয়োগ হৈছে, কিন্তু মই সেই দৃষ্টিৰে নাচাওঁ। আচলতে অপৰাধী অপৰাধীয়ে, তাত পুৰুষ মহিলা বুলি কোনো কথা নাথাকে, অপৰাধীৰ কোনো চিন নাথাকে, গতিকে অপৰাধ কৰিছে আৰু হয়তো আমি 2 ঘটনা একেলগে হৈ যোৱাৰ কাৰণে মহিলাৰ অপৰাধীৰ সংখ্যা বেছি, এই ধৰণৰ এটা দৃষ্টিভংগী আমি নিজেই বনাই লৈছোঁ, কিন্তু অপৰাধী অপৰাধীয়ে, পুৰুষ হওক মহিলা হওক সকলোৰে কাৰণে আইন সমান, কিন্তু এইটো ঠিক যে ক'ৰবাত ন ক'ৰবাত আমাৰ যিটো মানৱীয় মূল্যবোধ আছে এনেকুৱা ধৰণৰ যে আমি ক'ৰবাত ন ক'ৰবাত ভগৱানক যেন আমি ভয় কৰিবলৈ পাহৰি গৈছোঁ যে ভগৱান আছে, আমি নামঘৰত যাওঁ, আমি যি নিজৰ নিজৰ উপাসনাস্থলীত যায়, ক'ৰবাত ন ক'ৰবাত যেন সামাজিক যিটো আমাৰ দায়বদ্ধতা আছে তাৰ পৰা আঁতৰি আছোঁ, আমি পঢ়িছোঁ শুনিছোঁ মোবাইল আছে, এনি টাইম মোবাইলত ঘটনাবিলাক দেখি আছোঁ, তাৰপিছতো ক'ৰবাত ন ক'ৰবাত আমাৰ যিটো পৰিয়ালবিলাকত হৈ আছে সেইটো আমাৰ কাৰণে এটা শুভ সংকেত, কিন্তু তৎসত্ত্বেও আমাৰ নিচিনা আমি প্ৰত্যেকগৰাকী সক্ৰিয় মহিলাই এই বাৰ্তাবিলাক লৈ যোৱাৰ ক্ষেত্ৰত আমি আৰু শক্তিশালী ভূমিকা গ্ৰহণ কৰিব লাগিব। আৰু এইটো ঠিক যে এনেকুৱা নহয় যে ঘটনা বৰ্তমান এতিয়াই বাঢ়িছে, আগতেও হৈছিল চাগে, কিন্তু আগতে হয়তো ইমান মাধ্যম নাছিলে, গম পোৱা নাছিলোঁ আমি ক'ৰবাত যদি এনেকুৱা ঘটনা সংঘটিত হৈছিলে, সেইটো বাৰু এটা বেলেগ ধৰণৰ বিষয়, কিন্তু আমাৰ মই ভাবোঁ যে মহিলাসকলেই কিন্তু এই যিবিলাক আমাৰ সমাজ সংস্কাৰৰ কথা যিবিলাক কৈ থকা যায় মহিলাসকলে আটাইতকৈ ডাঙৰ ভূমিকা গ্ৰহণ কৰিব লাগিব। আৰু কেইদিনমান আগত পলাশবাৰীত যিটো ঘটনা ঘটি গৈছে, এগৰাকী বোৱাৰী 5 দিন হৈছে তেওঁৰ সন্তান জন্ম দিয়া, তাৰপিছত তেখেতক যিটো যৌতুকৰ কাৰণে যিটো শাস্তি দিলে সেইটো এটা ভাবিব নোৱাৰা, নিজকে কেতিয়াবা এনেকুৱা লাগে যে আমি কি কৰি আছোঁ, কিয় আমি এইটো আনিব পৰা নাই। মই মাতৃ সমাজক সকলোকে এটাই আহ্বান জনাব বিচাৰিছোঁ, অনুগ্ৰহ কৰি ছোৱালীক বোজা হিচাপে নল'ব, ছোৱালীজনী জন্ম দিয়াৰ লগে লগে বোজা বিয়া দিবই লাগিব, গতিকে মই ভাবোঁ যে ছোৱালীজনীক নিজৰ মতে কাম কৰিব দিয়ক, স্বাৱলম্বী কৰক, পঢ়াওক শুনাওক, চৰকাৰৰ সা সুবিধাবিলাক আছে
যিখিনি সুবিধা আছে যিখিনি যাৰ প্ৰয়োজনীয় আছে আছে প্ৰথমতে স্বাৱলম্বী কৰক তাৰ পিছত বিয়াৰ কথা চিন্তা কৰিবলৈ তেওঁক নিজেই ভাবিবলৈ দিয়ক গতিকে এই সমাজখন শুধৰণি যদি কৰিব লাগে প্ৰথম খোজটো কিন্তু মহিলাসকলে ল'ব লাগিব আমাৰ হাততে আছে সকলোখিনি গতিকে এইখিনি আহ্বান জনাইছোঁ কি ক'বা লাগিব কওক মই মই যিহেতু মোৰ জন্ম নামনিত গতিকে কওঁৱে ক'বাইতো লাগবই ন নিজৰ মাতৃভাষাটো নিজে ক'বাই লাগিব মই বিয়াত ভাল লাগিছে আৰু যিহেতু মই মাৰ কোলাত ডাঙৰ হৈ এনেকৈ মাৰ মুখৰ পৰা যিকেইটা শব্দ শুনছোঁ শিকছোঁ সেই শব্দকেইটা যদি নকওঁ মৰাক লাগিতো ক'বাই লাগিব গতিকে মই নিজে শান্তি নাপাওঁ য'তে যাওঁ অসমত তাতে একবাৰ হ'লেও এটা হ'লেও শব্দ কওঁৱে গতিকে হয় বোকাখাটত আহিলে পেৰা নাখালে বোকাখাটত অহাৰ অৰ্থই নাথাকিব বোকাখাটত পেৰাও খালোঁ পুৰিও খোৱাৰ সৌভাগ্য হোৱা নাই কিন্তু আপুনি কৈছে যেতিয়া পুৰিও খাম আপুনিও খোৱাব।